হ্যালো মাই ডিয়ার স্টুডেন্টস আজি আমি মৌলিক উৎপাদক কেক উলিয়াব আলোচনা করি মৌলিক উৎপাদক যেটা কনসেপ্ট বা ধারণা এইটা বহু ইম্পর্টেন্ট হয় বিভিন্ন ধরনের অঙ্ক করতে মৌলিক উৎপাদকর মৌলিক উৎপাদক উলিয়াবলা হয়ে পড়ে সোয়া ই আছে টেন টেনক কি করব লাগে মৌলিক উৎপাদক উলিয়াব টেনক আমি লিখিব পাৰোঁ পড়ো টেন প্ৰথমতে আমি এনেক দুয়েদি কৰিব লাগিব দুই দুই ডিভাইড কৰিলে কিমান আহিব ফাইভ আহিব এতিয়া ফাইভক আমি আকৌ ডিভাইড কৰিব নোৱাৰোঁ গতিকে টু আৰু ফাইভ গতিকে টেনক আমি টু ইন টু ফাইভ হিচাপে লিখিব পাৰোঁ অ'কে টেনক আমি টু ইন টু ফাইভ হিচাপে লিখিব পাৰোঁ অ'কে গতিকে টেন ইকুৱেল টু টু ইন টু ফাইভ এইটো হ'ল মৌলিক উৎপাদকৰ পূৰণ ফল আৰু মৌলিক উৎপাদক কি কি হ'ল টু আৰু ফাইভ গতিকে টেনৰ মৌলিক উৎপাদক হ'ল টেনৰ মৌলিক উৎপাদক উৎপাদকবোৰ কি কি হ'ব টু কমা ফাইভ অ'কে গতিকে টেনৰ মৌলিক উৎপাদক টু আৰু ফাইভ এতিয়া শ্বৰ্ট টুৱেণ্টি শ্বৰ্ট টুৱেণ্টিক প্ৰথমতে আমি এনেকৈ দুই এদি ডিভাইড কৰিম কিমান আহিব টেন য'ৰ লগৰ টেন কৰিব টুৱেণ্টি তাৰপিছত টু টেনক আমি পাছেদি পূৰণ কৰিম টু ইন টু ফাইভ দিয়াৰ ফল টুৱেণ্টিক আমি টু ইন টু টু ইন্টু ফাইভ এনেকৈ পূৰণ ফল হিচাপে প্ৰকাশ কৰিব পাৰোঁ অ'কে গতিকে মৌলিক উৎপাদকবোৰ এতিয়া কি কি হ'ব টু আৰু ফাইভ গতিকে টুৱেণ্টিৰ মৌলিক উৎপাদক মৌলিক উৎপাদক কিমান হ'ব টু আৰু ফাইভ হ'ব কাৰণ দুই দুইবাৰ আছে একবাৰ লিখিম টু আৰু ফাইভ এতিয়া চ থাৰ্টি ছিক্স থাৰ্টি ছিক্সৰ মৌলিক উৎপাদক উলিয়াব লাগে ছ' থাৰ্টি ছিক্সত প্ৰথমতে আমি দুই এদি ডিভাইড কৰোঁ ছ' দুই কিমানবাৰ যায় ওঠৰ বাৰ ওঠৰ দুই গুণ কিমান হয় ছত্ৰিছ তাৰপিছত দুই কিমানবাৰ যাব ন বাৰ যাব তাৰপিছত দুই এদিন ডিভাইড কৰিব নোৱাৰোঁ তাৰপিছত দুই নগ'লে তিনি আনিব লাগিব চ' তিনি নয়ত কিমানবাৰ যায় তিনিবাৰ যায় ডেয়াৰ ফ'ৰ থাৰ্টি ছিক্সক আমি লিখিব পাৰোঁ টু ইন্টু টু ইণ্টু থ্ৰী ইণ্টু থ্ৰী অ'কে এনেকৈ লিখিব পাৰোঁ ডেয়াৰ ফ'ৰ থাৰ্টি ছিক্সৰ মৌলিক উৎপাদক কিমান আহিব টু আহিব আৰু থ্ৰী আহিব অ'কে থাৰ্টি ছিক্সৰ মৌলিক উৎপাদক কি কি আহিব টু আৰু থ্ৰী পিছত ছচ ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভৰ মৌলিক উৎপাদক উলিয়াব লাগে প্ৰথমতে ছেভেণ্টি ফাইভক আমি দুয়েদি ডিভাইড কৰিম চ' দুই এদি ডিভাইড নাযায় তাৰপিছত দুয়েদি নগ'লে তিনিদিন চ' তিনিৰ চেভেণ্টি ফাইভক কিমান বাৰ যায় পঁচিছ বাৰ যায় তিনি ইনটু পঁচিছ কিমান আহে ছেভেণ্টি ফাইভ তাৰপিছত চোৱা তিনি টুৱেণ্টি ফাইভত নাযায় চাৰি দি চাব লাগিব চাৰি দি নাযায় চ' পাঁচ পাঁচেদি ডিভাইড কৰিলে কিমান আহিব ফাইভ ইনটো ফাইভ অ'কে পাঁচবাৰ যাব পঁচিছ হ'ল ডিয়াৰ ফ'ৰ ছেভেণ্টি ফাইভ ইকুয়াল টু লিখিব লিখে পড়ো থ্রি ইন্টু ফাইভ ইন্টু ফাইভ মৌলিক উৎপাদক পূরণ ফল হিসাবে প্রকাশ করা হল ইয়াতে মৌলিক উৎপাদক কি ফাইভ মৌলিক উৎপাদক ওকে থ্রি আৰু ফাইভ তারপর চান ফিফটি ওয়ান ফিফটি কি কৰিব লাগে মৌলিক উৎপাদক উলিয়াব লাগে বা মৌলিক উৎপাদকৰ পুরন ফল হিসাবে প্রকাশ করব লাগে সো ওয়ান ফিফটি প্রথমত আমি দুয়ে দিয়ে ডিভাইড কৰিম দুই ছ' দুই পোন্ধৰ আছে গতিকে ইয়াতে দুই সাত গুণ কিমান হ'ব চৈধ্য এক বাকী থাকিল দহ দুই পাঁচ গুণ কিমান দহ গতিকে টু ওৱান ফিফটিৰ ভিতৰত কিমান বাৰ যাব ছেভেণ্টি ফাইভ এতিয়া চোৱা ছেভেণ্টি ফাইভ দুই দি নাযায় অলৰেডি চোৱা ছেভেণ্টি ফাইভ আমি কৰিলোঁ অ'কে গতিকে প্ৰথম তিনি দি যাব তাৰপিছত পাঁচি দি যাব অ'কে চ' থ্ৰী কিমানবাৰ যাব পঁচিছ বাৰ তাৰপিছত ফাইভ দি ডিভাইড কৰা ইয়াতে আহিব ফাইভ ডেয়াৰ ফ'ৰ ওৱান ফিফটিক আমি লিখিব পাৰোঁ টু ইন টু থ্ৰী ইণ্টু ফাইভ ইণ্টু ফাইভ গতিকে এইটো হ'ল মৌলিক উৎপাদকৰ পূৰণ ফল টু থ্ৰী ফাইভ এইবিলাকেই মৌলিক উৎপাদক হয় গতিকে ইয়াতে ওৱান ফিফটি মৌলিক উৎপাদকবোৰ হ'ব টু এটা আহিব থ্ৰী আৰু এটা আহিব ফাইভ তিনিটা মৌলিক উৎপাদক টু থ্ৰী আৰু ফাইভ নাম্বাৰ ছিক্সত দি আছে ওৱান এইট্টি চ' ওৱান এইট্টিৰ মৌলিক উৎপাদক উলিয়াব লাগে ছ' ওৱান এইট্টিক প্ৰথমতে আমি দুই এদি ডিভাইড কৰিম দুই এদি ডিভাইড কৰি দুই নাই ওঠৰ চ' এইট্টি আহি জিৰ' আহিব গতিকে টু ইন টু নাইণ্টি কিমান আহিব ওৱান এইট্টি তাৰপিছত দুই এদি ডিভাইড যাব কাৰণ লাষ্টত জিৰ' আছে চ' টু ফৰ্টি ফাইভ কিমান আহিব টু ফৰ্টি ফাইভ নাইণ্টি হয় তাৰপিছত দুই দি ভাগ নাযায় তিনি তিনি দি ফৰ্টি ফাইভ ভাগ কৰিলে কিমান আহিব পোন্ধৰ বাৰ পোন্ধৰ আহিব আকৌ তিনি দি ভাগ যাব ফাইভ আহিব আৰু ভাগ নাযায় গতিকে ওৱান এইট্টিক আমি লিখিব পাৰোঁ টু ইন টু টু ইন টু থ্ৰী ইণ্টু থ্ৰী ইণ্টু ফাইভ এনেকৈ আমি লিখিব পাৰোঁ ছ' ওৱান এইট্টিৰ মৌলিক উৎপাদক কি হ'ল টু এটা থ্ৰী আৰু এটা ফাইভ টু থ্ৰী আৰু ফাইভ এইকেইটা হ'ল ওৱান এইট্টিৰ মৌলিক উৎপাদক এই চোৱা এনেকৈ আমি সংখ্যাবোৰৰ মৌলিক উৎপাদক উলিয়াব পাৰোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত আমি আৰু কিছুমান সংখ্যাৰ অলপমান ডাঙৰ সংখ্যা তোমালোকৰ কাৰণে লৈ আহিম মৌলিক উৎপাদক উলিওৱাৰ কাৰণে চ' মৌলিক উৎপাদক উলিওৱা শেষ হ'লে লখাগু আৰু গখাগু সম্পৰ্কে আলোচনা কৰিম যিটো বহুত ইম্পৰ্টেণ্ট হয় অ'কে